গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোকৰ সকলোৰে ভালে আছে। মোৰ বৰ্তমান ভালেই বাৰু। আজি আমি যাবলৈ ওলাইছোঁ ফুৰিবলৈ। মানে ক'ত যাম আপোনালোকক দেখুৱাম বাৰু সকলোখিনি। বেটা, মই, বাবু তিনিওটাই আজি ফুৰিবলৈ যাব ওলাইছোঁ। মানে দিনটোতো গৰমৰ কাৰণে ক'তো ওলাব পৰা নাই, এতিয়া সন্ধিয়া টাইমত এপাক ওলাই যাওঁ বোলো, আপোনালোকক গৈ লগ পাম। এতিয়া আমি আহি পাই গ'লোঁ কেফেলে। দেখিছে আপোনালোকে, এতিয়া বেটাই খাবলৈ ৰেডি হৈ আছে, কেতিয়ানো দিব বেটাই বাট চাই আছে। এইফালে দেখিছে কেফেখন কি ধুনীয়াকৈ সজাই ৰাখিছে। আপোনালোকে এবাৰ আহি চাব এইখন কেফে, কেফেনো ক'ত আছে আপোনালোকক মই সকলোখিনি জনাম। প্ৰথমতে আপোনালোকে চাই লওক কেফেখনৰ ভিতৰত কিমান ধুনীয়াকৈ সজাই ৰাখিছে বস্তুখিনি। দেখিয়ে মানে ইয়াত ভাল লাগি গৈছিলে, মানে আহি বহুত নিজকে মানে ৰিলেক্স ফিল কৰিছোঁ। আৰু আপোনালোকে দেখিছে কি ধুনীয়া দৃশ্য, এইফালে আমি কি কেনেকৈনো সজাই ৰাখিছে এইবোৰকে চাই আছোঁ। আৰু এইখন কেফে আপোনালোকৰ আছে দেৰগাঁৱৰ আপোনাৰ তেল ডিপুটোৰ, লাহতী তেল ডিপুটোৰ বেকলৈ আছে এইখন কেফে। তেল ডিপুটোৰ পৰা আপোনালোকে এইখন কেফে দেখিয়ে থাকে, লাগিয়ে আছে তেল ডিপুটোৰ ওচৰ কাষতে। আপোনালোকৰ যোৰহাট ছাইডৰ পৰা আহিলে লেফ্ট ছাইড পৰে আৰু বোকাখাট ছাইডৰ পৰা আহিলে ৰাইট ছাইড পৰে। এইখন কেফেত আপোনালোকে সোমাই চাব, আহি আপোনালোকে খুবেই ভাল পাব ইয়াতে। এতিয়া দেখিছে বেটাই বাৰ্গাৰ খাবলৈ লৈছে। বেটাৰ কাৰণে আচলতে বাৰ্গাৰ অৰ্ডাৰ কৰি দিলোঁ, আমাৰ দুটাৰ কাৰণে বৰাপাও অৰ্ডাৰ কৰিলোঁ আৰু কফি খালোঁ। এতিয়া খাই বৈ যাব ওলাইছোঁ। আৰু এয়া দেখিছে বাহিৰৰ পৰা আপোনালোকক দেখুৱাইছোঁ, এইখনেই হৈছে কেফে। আপোনালোকে এবাৰ সোমাই যাব দেৰগাঁৱৰ লাহতীৰ তেল ডিপুৰ একদম বেকতে লাগিয়েই আছে, দেখি পাই সোমাই যাব। লগতে মোৰ চেনেলটো যোনে যোনে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজটোত ফ'ল' কৰি দিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে থেংক ইউ।